উৰুকাৰ প্ৰাক্ষণত ৰাজ্যবাসীৰ বাবে দুখবৰ। নাপাব পাৰে আপোনাৰ চিলিণ্ডাৰৰ অভাৱত আপুনি বিহুৰ খাদ্য সামগ্ৰী ঘৰত বনাব নোৱাৰিব পাৰে, কিয়নো আজিৰে পৰা অনিৰ্দিষ্ট কালৰ বাবে বন্ধ হৈছে চিলিণ্ডাৰ যোগান। IOCL কৰ্তৃপক্ষৰ সৈতে ট্ৰেন্সপৰ্টাৰসকলৰ অনুষ্ঠিত হৈছিল এখন বৈঠক, আৰু সেই বৈঠক অনুসৰি কেইবাদফীয়া দাবী প্ৰদান কৰিছিল ট্ৰেন্সপৰ্টাৰসকলে, কিন্তু সেই ট্ৰেন্সপৰ্টাৰসকলৰ দাবী মানি লোৱা নাই IOCL কৰ্তৃপক্ষই, আৰু যাৰ কাৰণে অনিৰ্দিষ্ট কালৰ বাবে কৰ্মবিৰতি কাৰ্যসূচী গ্ৰহণ কৰিছে এতিয়া ট্ৰেন্সপৰ্টাৰসকলে, আৰু যাৰ বাবে এতিয়া অচল হৈ পৰিছে চিলিণ্ডাৰ যোগান। আজিৰে পৰা গ্ৰহণ কৰিছে এই কাৰ্যসূচী। নাই, আজি ৰাতিপুৱাৰ পৰা গাড়ী চলা নাই, কিবা ষ্ট্ৰাইক আছিল মালিকবিলাকৰ। মালিকবিলাকে কি কৈছে? মালিকবিলাকে মানে ষ্ট্ৰাইক দিছে, গাড়ী ঘুমাব মানা কৰিছে। ৰাতিপুৱাৰ পৰা চলা নাই, কেইদিন চলিব এইটো? এইটো গম নাপাওঁ আমি, কেইদিনমান চলিব। মালিকবিলাকে ষ্ট্ৰাইক কৰিছে। উল্লেখ্য যে ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল ট্ৰেন্সপৰ্টাৰসকলে, আৰু যাৰ ফলস্বৰূপে 7টাকৈ বটলিং প্লেণ্ট সম্পূৰ্ণভাৱে বন্ধ হৈ পৰিছিল, আৰু এই যোগাযোগৰ ব্যৱস্থা বন্ধ কৰাৰ ফলতে হাৰাশাস্তিৰ সন্মুখীন হৈছিল বহুতো গ্ৰাহক। উল্লেখ কৰিব পাৰি যে এই 7টাকৈ বটলিং প্লেণ্টৰ ক্ষেত্ৰত অসমৰ বিভিন্নখন জিলাই বিভিন্নভাৱে আচলতে হাৰাশাস্তিৰ সন্মুখীন হয়, সেইসমূহত এই চিলিণ্ডাৰ যোগান ধৰা হয়, আৰু ঠিক তেনেদৰে এতিয়া এই 7টাকৈ প্লাণ্ট বন্ধ কৰি দিয়াৰ ফলত এতিয়া বিহুৰ সময়ত বিশেষভাৱে হাৰাশাস্তিৰ সন্মুখীন হ'ব ৰাজ্যবাসী। এতিয়া প্ৰশ্ন হৈছে, বিহুৰ প্ৰাক মুহূৰ্তত এতিয়া IOCL কৰ্তৃপক্ষই এই সমস্যা সমাধান কৰিবনে, নে কৰ্মবিৰতি অধিক দীঘলীয়া কৰাৰ সুযোগ প্ৰদান কৰিব ট্ৰেন্সপৰ্টাৰসকলক, সেয়াও হয়তো হয় পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হৈ ৰ'ব। উৰুকাৰ প্ৰাক্ষণত ৰাজ্যবাসীৰ বাবে দুখবৰ। নাপাব পাৰে আপোনাৰ চিলিণ্ডাৰৰ অভাৱত আপুনি বিহুৰ খাদ্য সামগ্ৰী ঘৰত বনাব নোৱাৰিব পাৰে, কিয়নো আজিৰে পৰা অনিৰ্দিষ্ট কালৰ বাবে বন্ধ হৈছে চিলিণ্ডাৰ যোগান। IOCL কৰ্তৃপক্ষৰ সৈতে ট্ৰেন্সপৰ্টাৰসকলৰ অনুষ্ঠিত হৈছিল এখন বৈঠক, আৰু সেই বৈঠক অনুসৰি কেইবাদফীয়া দাবী প্ৰদান কৰিছিল ট্ৰেন্সপৰ্টাৰসকলে, কিন্তু সেই ট্ৰেন্সপৰ্টাৰসকলৰ দাবী মানি লোৱা নাই IOCL কৰ্তৃপক্ষই, আৰু যাৰ কাৰণে অনিৰ্দিষ্ট কালৰ বাবে কৰ্মবিৰতি কাৰ্যসূচী গ্ৰহণ কৰিছে এতিয়া ট্ৰেন্সপৰ্টাৰসকলে, আৰু যাৰ বাবে এতিয়া অচল হৈ পৰিছে চিলিণ্ডাৰ যোগান। আজিৰে পৰা গ্ৰহণ কৰিছে এই কাৰ্যসূচী। নাই, আজি ৰাতিপুৱাৰ পৰা গাড়ী চলা নাই, কিবা ষ্ট্ৰাইক আছিল মালিকবিলাকৰ। মালিকবিলাকে কি কৈছে? মালিকবিলাকে মানে ষ্ট্ৰাইক দিছে, গাড়ী ঘুমাব মানা কৰিছে। ৰাতিপুৱাৰ পৰা চলা নাই, কেইদিন চলিব এইটো? এইটো গম নাপাওঁ আমি, কেইদিনমান চলিব। মালিকবিলাকে ষ্ট্ৰাইক কৰিছে। উল্লেখ্য যে ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল ট্ৰেন্সপৰ্টাৰসকলে, আৰু যাৰ ফলস্বৰূপে 7টাকৈ বটলিং প্লেণ্ট সম্পূৰ্ণভাৱে বন্ধ হৈ পৰিছিল, আৰু এই যোগাযোগৰ ব্যৱস্থা বন্ধ কৰাৰ ফলতে হাৰাশাস্তিৰ সন্মুখীন হৈছিল বহুতো গ্ৰাহক। উল্লেখ কৰিব পাৰি যে এই 7টাকৈ বটলিং প্লেণ্টৰ ক্ষেত্ৰত অসমৰ বিভিন্নখন জিলাই বিভিন্নভাৱে আচলতে হাৰাশাস্তিৰ সন্মুখীন হয়, সেইসমূহত এই চিলিণ্ডাৰ যোগান ধৰা হয়, আৰু ঠিক তেনেদৰে এতিয়া এই 7টাকৈ প্লাণ্ট বন্ধ কৰি দিয়াৰ ফলত এতিয়া বিহুৰ সময়ত বিশেষভাৱে হাৰাশাস্তিৰ সন্মুখীন হ'ব ৰাজ্যবাসী। এতিয়া প্ৰশ্ন হৈছে, বিহুৰ প্ৰাক মুহূৰ্তত এতিয়া IOCL কৰ্তৃপক্ষই এই সমস্যা সমাধান কৰিবনে, নে কৰ্মবিৰতি অধিক দীঘলীয়া কৰাৰ সুযোগ প্ৰদান কৰিব ট্ৰেন্সপৰ্টাৰসকলক, সেয়াও হয়তো হয় পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হৈ ৰ'ব।